নমস্কাৰ ছাৰ্বদয়সকল আমাৰ ৰাজ্য তথা দেশৰ এন পি এছ কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত বেয়া খবৰ আছে হয় ছাৰ্বাসকল আমি সকলোৱে জানো যে আমাৰ ৰাজস্থান আৰু ছত্তিশগড়ত কংগ্ৰেছ চৰকাৰে এন পি এছ বাতিল কৰি অ' পি এছ পুনৰ প্ৰৱৰ্তন কৰিছিল যদিও ৰাজস্থান আৰু ছত্তিশগড়ত কংগ্ৰেছ চৰকাৰে এন পি এছ বাতিল কৰি অ' পি এছ পুনৰ প্ৰৱৰ্তন কৰিছিল তথাপিতো যোৱা বিধানসভা নিৰ্বাচনত কংগ্ৰেছ চৰকাৰৰ পতন ঘটিছিল যাৰ ফলস্বৰূপে ৰাজস্থান আৰু ছত্তিশগড়ত এন পি এছ ব্যৱস্থাৰ পুনৰ প্ৰৱৰ্তন হ'বলৈ গৈ আছে সূত্ৰ অনুযায়ী সংস্কাৰমুখী অৱদানমূলক ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থাক সমৰ্থন কৰা বিজেপি চৰকাৰে ৰাজস্থান আৰু ছত্তিশগড়ত হিতাধিকাৰীৰ পুঁজিৰে নতুন পেঞ্চন ব্যৱস্থা অৰ্থাৎ এন পি এছ ব্যৱস্থা ঘূৰাই অনাৰ সম্ভাৱনা আছে বিধানসভা নিৰ্বাচনত শাসকীয় কংগ্ৰেছ দলক পৰাজিত কৰি ৰাজ্য দুখনত বিজেপি দলে চৰকাৰ গঠন কৰিছে এই দুয়োখন ৰাজ্যৰ চৰকাৰসমূহে চৰকাৰী কৰ্মচাৰীৰ চাহিদা পূৰণ কৰি যোৱা বছৰ এন পি এছৰ পৰা বিত্তীয়ভাৱে অবিবেচক অৱদানমূলক পুৰণি পেঞ্চন ব্যৱস্থা অৰ্থাৎ অ' পি এছলৈ ঘূৰি আহিছিল চৰকাৰ সলনি হোৱাৰ লগে লগে এই দুয়োখন ৰাজ্যত অহা বছৰ সম্ভৱতঃ সাধাৰণ নিৰ্বাচনৰ পিছত পুনৰ এন পি এছলৈ ঘূৰি যোৱাৰ সম্ভাৱনা আছে বুলি সূত্ৰটোৱে জনাইছে নিৰ্বাচনলৈ যোৱা চাৰিখন প্ৰধান ৰাজ্যৰ ভিতৰত বিজেপি শাসিত মধ্য প্ৰদেশে পুনৰ অ' পি এছলৈ যোৱাৰ প্ৰতিশ্ৰুতি দিয়া নাছিল তেলেংগানাত কংগ্ৰেছ দলে নিজৰ ছয়টা প্ৰতিশ্ৰুতিত যদিও অ' পি এছ অন্তৰ্ভুক্ত কৰা নাছিল তথাপিতো অ' পি এছ কাৰ্যকৰী কৰিব বুলি আশ্বাস দিছিল কিছুমান ৰাজ্যই নিজৰ কৰ্মচাৰীৰ বাবে অ' পি এছলৈ ঘূৰি অহাৰ লগে লগে ভাৰতীয় ৰিজাৰ্ভ বেংকে এখন পত্ৰযোগে সকীয়াই দিছিল যে যদি ভাৰতৰ সকলো ৰাজ্যেই অ' পি এছলৈ ঘূৰি যায় তেন্তে অ' পি এছৰ বিত্তীয় ব্যয় এন পি এছৰ চাৰি দশমিক পাঁচ দিনতকৈ বেছি হ'ব পাৰে ইয়াৰ ফলত আমাৰ দেশৰ উন্নয়নমূলক কামৰ বাবে অৰ্থৰ নাটনি হ'ব আৰু ইয়াৰ ওপৰত আমাৰ কেন্দ্ৰীয় চৰকাৰ আত্মবিশ্বাসী সেয়েহে উক্ত ৰাজ্য দুখনত বিজেপি চৰকাৰে অ' পি এছ বাতিল কৰি পুনৰ এন পি এছ ব্যৱস্থা প্ৰৱৰ্তন কৰিব গতিকে সাৱধানসকল এয়া নিশ্চয় আমাৰ এন পি এছৰ কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত বেয়া খবৰ যে যদিও আমাৰ ভাৰতৰ বহুকেইখন ৰাজ্যত ইতিমধ্যে অ' পি এছ পুনৰ প্ৰৱৰ্তন হৈছে তথাপিতো এই উক্ত ৰাজ্যসমূহত এন পি এছ ব্যৱস্থালৈ ঘূৰি যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে চাৰ্ল বস্তুসকল আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰিছে সেয়েহে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব